লোকৰ সমাগমৰে এতিয়া জৰহাট লোকসভা সমষ্টি কংগ্ৰেছৰ পাৰ্টি গৌৰৱ গগৈয়ে মনোনয়ন পত্ৰ দাখিলৰ বাবে আগবাঢ়িবলৈ তেওঁ প্ৰস্তুত হৈছে আৰু তাৰ প্ৰাক মুহূৰ্তত দেখিছোঁ যে সহস্ৰাধিক কেবা সহস্ৰাধিক কংগ্ৰেছ কৰ্মী সমৰ্থক এনেধৰণে ওলাই আহিছে আৰু এয়া যোৰহাটৰ ৰাজপথৰ দৃশ্য মই গৌৰৱ গগৈৰ লগত যদি সম্ভৱ হয় তেনেহ'লে কথা পাতিবলৈ যত্ন কৰিম মই পৰিৱেশটো দেখুৱাবলৈ যত্ন কৰিম এয়া এনেধৰণে বিপুল সংখ্যক সমৰ্থকৰ মাজত গৌৰৱ গগৈয়ে মনোনয়ন পত্ৰ দাখিলৰ বাবে আগবাঢ়িছে আৰু সন্মুখত দেখিছোঁ যে তেওঁক কেইবাগৰাকীও জ্যেষ্ঠ কংগ্ৰেছ নেতাই সংগ দিছে ৰকিবুল হুছেইনক আমি দেখিছোঁ ভূপেন বৰাক দেখিছোঁ অখিল গগৈক দেখিছোঁ এনেধৰণে বিভিন্নজন আহিছে লগতে নেতা কৰ্মী সকলো ওলাই আহিছে গৌৰৱ গগৈ সমৰ্থনত আৰু বিপুল সংখ্যক সমৰ্থক লগত লৈ আগবাঢ়িছে গৌৰৱ গগৈ মই নিপনৰ জৰিয়তে মন্তব্য ল'বলৈ প্ৰয়াস কৰিম যথেষ্ট সংখ্যক লোক তাৰ মাজতে এনেধৰণে আহিছে যথেষ্ট ঠেলা হেঁচাৰ সৃষ্টি হৈছে যদিও মই মন্তব্য লোৱা অকণমান প্ৰয়াস কৰিম এয়া গৌৰৱ গগৈ আগবাঢ়িছে যোৰহাট নগৰৰ মাজেৰে এটা বিশাল ৰেলী কৰি গৌৰৱ গগৈ আগবাঢ়িব গতিকে তাৰ আগমুহূৰ্তত মই কিছু মন্তব্য লোৱাৰ প্ৰয়াস কৰিম বিপুল সংখ্যক সমৰ্থক এই মুহূৰ্তত দেখিছোঁ অকণমান যদি ৰাস্তাটোৱে এৰি দিয়ে তেনেহ'লে সুবিধা হ'ব দাদা অকণমান পথটোৱে এৰি দিলে সুবিধা হ'ব যথেষ্ট সংখ্যক লোক এই মুহূৰ্তত এয়া যোৰহাটৰ ৰাজপথৰ দৃশ্য মই পোনে পোনে দেখুৱাই যাবলৈ যত্ন কৰিছোঁ যথেষ্ট সংখ্যক লোক আচলতে বি দি বাট নোপোৱা এটা পৰিৱেশে এই মুহূৰ্তত বিৰাজ কৰিছে পাছ মই তিতাবৰ বিধায়ক ভাস্কৰ বৰুৱা আছে অকণমান কথা পাতিবলৈ যত্ন কৰিম দাদা যথেষ্ট সংখ্যক লোকৰ আজি সমাগম পাইছে আপোনালোকে যথেষ্ট সংখ্যক লোক আজি ওলাই আহিছে নাই আমাৰ এইটো আমাৰ কাৰণে এইটো খুব আমি খুব উৎসাহিত হৈছোঁ আৰু ৰাইজৰ যিটো আহিছে এইবোৰ একদম স্বতঃস্ফূৰ্তভাৱে ৰাইজ ওলাই আহিছে গৌৰৱ গগৈ সমৰ্থন দাদা শুভেচ্ছা জ্ঞাপন কৰিছোঁ আজি দিনটো আজি গোটেই আমাৰ অসমৰ ৰাইজ ওলাই আহি নিজৰ মনোনয়ন পত্ৰ দাখিল কৰিবলৈ গৈছে ইয়াত খালি আমাৰ এটা দেৱল বা এজন বিশেষ ব্যক্তি মনোনয়ন পত্ৰ নহয় আজি সমগ্ৰ আমাৰ ৰাইজ আজি ওলাই আহি আজি নিজৰ মনোনয়ন পত্ৰ দাখিল কৰিবলৈ বিচাৰিছে কেনেকুৱা লাগিছে মনটো খুব ইমান বেছি উৎসাহ আচলতে নাই সেইটোৱে এইটো আমাৰ ৰাইজৰ মৰম ৰাইজৰ স্নেহ মই ৰাইজক ধন্যবাদ জ্ঞাপন কৰিছোঁ নিশ্চয় ধন্যবাদ জনাইছোঁ ৰেকিবুদ্দিন মেধাগৰীয়ে কি ক'ব বিচাৰিছে এইটো এটা যথেষ্ট আনন্দৰ পৰিৱেশ নমিনেশ্যন দিবলৈ যাওঁতে পৰিৱেশ দেখা পাইছে জয় জয় মই মই আৰু এই জয় যাত্ৰাৰ এইটো এটা আৰম্ভণি আৰু চৰ্চিত এটা সমষ্টি লক্ষ লক্ষ ভোটত এই চিট জয়লাভ কৰিব গৌৰৱ গগৈ ডাঙৰীয়া নিশ্চয় নিশ্চয় 2 লাখ ভোটত জয়লাভ কৰিব বুলি কৈছে যোৰহাট লোকসভাৰ প্ৰাৰ্থীগৰাকীয়ে যথেষ্ট সংখ্যক লোকৰ সমাগম আমি এই মুহূৰ্তত যোৰহাটৰ ৰাজপথত দেখিছোঁ পোনে পোনে দৃশ্যাংশ দেখুৱাই যাবলৈ চেষ্টা কৰিছোঁ মই কেইবাগৰাকী আৰু কংগ্ৰেছ নেতা আছে মই তেওঁলোকৰ লগত কথা পাতিবলৈ মহিলা কংগ্ৰেছৰ আছে বাইদেউ কেনে লাগিছে যথেষ্ট সংখ্যক ৰাইজৰ ভাল লাগিছে ধুনীয়া সঁহাৰি পাইছোঁ আমাৰ সম্পদ গৌৰৱ গগৈ জিকিবই ডাঙৰীয়া কি ক'ব যোৰহাট এটা অতি চৰ্চিত এটা লোকসভা সমষ্টি এই মুহূৰ্তত আপুনি নুশুনিব নিশ্চয় মই পৰিৱেশটো দেখুৱাই যাবলৈ যত্ন কৰিম এনেধৰণে এতিয়া ৰাইজৰ মাজত বি দি বাট নোপোৱা এটা পৰিৱেশ এই মুহূৰ্তত দাদা কেমেৰাটো নেথেদিবলৈ অনুৰোধ জনাইছোঁ পৰি যাব তেওঁ যথেষ্ট সংখ্যক লোকৰ মাজত আহিছে আৰু খুব এটা উৎসাহজনক পৰিৱেশ এই মুহূৰ্তত দেখিছোঁ কংগ্ৰেছ দলৰ প্ৰাৰ্থীগৰাকীক লগত লৈ আৰু কাইলৈ দিনটোত আমি উল্লেখ কৰিব বিচাৰিম যে কাইলৈ বিজেপি প্ৰাৰ্থীগৰাকীয়েও তেওঁলোকে মনোনয়ন ডাঙৰীয়া কি ক'ব বিচাৰিব যথেষ্ট সংখ্যক উৎসাহজনক আপোনালোকৰ আজি স্বতঃস্ফূৰ্তভাৱে সঁহাৰি ৰাইজ প্ৰমাণ কৰিছে যে 14টা সমষ্টিৰ ভিতৰত গৌৰৱ গগৈ ডাঙৰীয়া যে জিকিব সেই কথা আজি স্বতঃস্ফূৰ্তভাৱে আজি যোৰহাটত যিসকল লোক ওলাই আহিছে সেইসকলে প্ৰমাণ কৰিছে নিশ্চয় নিশ্চয় মই নিপুণক পৰিৱেশ দেখুৱাই যাবলৈ মই অনুৰোধ জনাম আৰু এনেধৰণে আচলতে এক বি ডি বাট নোপোৱা পৰিৱেশ এই মুহূৰ্তত যোৰহাটৰ ৰাজপথত লোকে লোকাৰণ্য হৈ পৰিছে যোৰহাটৰ ৰাজপথ আৰু এয়া মনোনয়ন পত্ৰ দাখিলৰ বাবে আগবাঢ়িছে গৌৰৱ গগৈ আৰু গৌৰৱ গগৈৰ লগত এতিয়া এই মুহূৰ্তত দেখা গৈছে যে হাজাৰ হাজাৰ সমৰ্থকৰ বিপুল সমাদৰ লাভ কৰিছে আৰু তাৰ সমান্তৰালভাৱে কাইলৈ দিনটোত গৌৰৱ গগৈৰ প্ৰতিদ্বন্দ্বী আন এগৰাকী প্ৰাৰ্থী তপন গগৈ কাইলৈ মনোনয়ন পত্ৰ দাখিল কৰিব গতিকে তাৰ আগমুহূৰ্তত এতিয়া মই পৰিৱেশটো অকণমান দেখুৱাই যাবলৈ যত্ন কৰিছোঁ এনেধৰণে এতিয়া ৰাইজৰ সমাগমক লৈ যথেষ্ট আশ্বস্ত হৈ পৰিছে কংগ্ৰেছ দল মই
আগুৱাই যাবলৈ যত্ন কৰিম অখিল গগৈ ডাঙৰি আছে অখিল গগৈ পৰা অকণমান মন্তব্য লবলৈ প্ৰাক্তন যথেষ্ট আশা প্ৰদক এই জি পৰিবেশ যথেষ্ট আছে এনেকে নম্বৰ ঠেলি দিছো সব তাৰ কি কব যথেষ্ট ব্যস্ত হৈ পৰিছে যেহেতু ৰাইজ নিয়ন্ত্ৰণ কৰাটো তেওঁলোকৰ বাবে এক প্ৰকাৰৰ টান হৈ পৰিছে তাৰ মাজতে আমি মন্তব্য লোৱাৰ প্ৰয়াস কৰিম যথেষ্ট ব্যস্ত প্ৰতিজন জ্যেষ্ঠৰ পৰা কনিষ্ঠলৈকে প্ৰতিজন নেতা যথেষ্ট ব্যস্ত হৈ পৰিছে তাৰ মাজতে আমি পৰিৱেশটো দেখুৱাই যাবলৈ যিমান পাৰোঁ যত্ন কৰিছোঁ এয়া যোৰহাটৰ ৰাজপথৰ দৃশ্য আৰু এনেধৰণে এতিয়া বিপুল সংখ্যক সমৰ্থক লগত লৈ গৌৰৱ গগৈয়ে পদব্ৰজে যাত্ৰা আৰম্ভ কৰিছে যোৰহাট জিলা আয়ুক্তৰ কাৰ্যালয়ৰ সন্মুখলৈ আৰু তাত বিপুল সংখ্যক সমৰ্থক লগত লৈ তেওঁ মনোনয়ন পত্ৰ দাখিল কৰিব আৰু তাৰ সমান্তৰালভাৱে কাইলৈ দিনটোত গৌৰৱ গগৈ আন এগৰাকী প্ৰতিদ্বন্দ্বী গৌৰৱ গগৈ প্ৰতিদ্বন্দ্বী তপন গগৈ কাইলৈ দিনটোত মনোনয়ন পত্ৰ দাখিল কৰিব কিন্তু আজিৰ দিনটোৰ ছবি এয়া যোৰহাটৰ ৰাজপথত গৌৰৱ গগৈ মনোনয়ন পত্ৰ দাখিলৰ বাবে আহিছে আৰু আমি পোনে পোনে দৃশ্যাংশ দেখুৱাই যাবলৈ যত্ন কৰিম পাৰ্থ